আৰু আমি তাৰ পৰা মানে সেভাগে জানে তেনে তাৰ পৰা চেকুইছো আৰু সাইকেল টাইকেল অহা মানুহ চাইকেল আহিছে গাড়ী অহা খোজকাঢ়ি অহা এনেকৈ আহি আমি ইয়াত পাইছোঁ গোটেই সম্পূৰ্ণ দোকানখন ভস্মীভূত হৈ গৈছে কিন্তু বস্তুটো কেনেকৈ ধৰণৰ কি হ'ল সেই বিষয়টো আপোনালোকক আমি জনাব পৰা এতিয়া বৰ্তমান আমাৰ হাতত একো তথ্য নাই আমি সেইটোহে জানো দাদা